হেল্ল' ফ্ৰেণ্ড, মই ইনাৰ কিচেনত আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি প্ৰথম ভিডিঅ'টোত চাহ কেনেকৈ বনাম বুলি আপোনালোকক দেখুৱাম, আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লাগিলে আপোনালোকে এইখিনি বস্তু যোগাৰ কৰিব লাগিব। এইটো হৈছে 1 কাপ গাখীৰ মই লৈছোঁ, চাহপাত অকণমান লৈছোঁ, আৰু চেনি আৰু এটা এলাচি মই থেতলি লৈছোঁ। আপোনালোকে এইখিনি বস্তু যোগাৰ কৰি ল'ব, আৰু চেনিটো আপুনি সোৱাদ অনুসৰণে ল'ব পাৰে। কিছুমানে চেনিটো বেছি কৰি খায়, কিছুমানে কম কৰি খায়, সেইটো আপোনালোকে নিজৰ মতে লৈ ল'ব। মই 1 কাপ গাখীৰ দি দিছোঁ, 2 চামুচ মই চাহপাত দি দিছোঁ। এতিয়া মই উতলাই আছোঁ, তাৰপিছত এলাচিটো এইটো দেখিছে এলাচি, মই এইটো দি দিলোঁ ইয়াত, আৰু এইটো ভালদৰে উতলা হয়। মই এতিয়া মই চেনি দি দিছোঁ, মই আমাৰ সোৱাদ অনুসাৰে মই 1 চামুচ আৰু অকণমান দি দিছোঁ। আপোনালোকে নিজৰ সোৱাদ মতে দি দিব পাৰে, আৰু এনেকৈ মই এবাৰ লাৰি দিছোঁ। এতিয়া আপোনালোকে এতিয়া মোৰ চাহটো হৈ গ'ল, আপোনালোকে দেখিছে কম জুইত মই চাহটো মই উতলালোঁ 2 মিনিটমান। এতিয়া মোৰ হৈ গ'ল চাহটো, এতিয়া মই কাপত মই এতিয়া মই বাকি লওঁ চাহটো। চাহটো ৰেডি হৈ গ'ল, আপোনালোকে দেখিব পাৰিছে কেনেকুৱা ৰংটো হৈছে চাহৰ। এই মোৰ এতিয়া চাহ ৰেডি।